মৰিগাঁও জিলাৰ উচ্চ শিক্ষাৰ ধ্বজাবাহক মৰিগাঁও মহাবিদ্যালয়ৰ আশুগোটৰ উদ্যোগত আৰু মহাবিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হোৱা দহদিনীয়া বিহু নাটক আৰু চিত্ৰাংকন কৰ্মশালাখনিৰ বুধবাৰে সফলতাৰে সামৰণি পৰে। মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ লীলাকান্ত বৰঠাকুৰে শুভ উদ্বোধন কৰা আৰম্ভণি অনুষ্ঠানত প্ৰশিক্ষাৰ্থীসকলে নাটকৰ জৰিয়তে উপস্থাপন কৰিছিল মণিপুৰৰ টুপুলত ভূমিস্খলনৰ ফলত মৰিগাঁও জিলাৰ কুফতলি অঞ্চলৰ 16গৰাকীকৈ শ্ৰমিকে কৰুণ মৃত্যুক সাৱটি লোৱা সিহৰকাৰী দুৰ্ঘটনাৰ পাছত পৰিয়ালবৰ্গৰ মাজত সৃষ্টি হোৱা মৰ্মান্তিক পৰিঘটনাৰ এখন যি আছে। আমাৰ মৰিগাঁও মহাবিদ্যালয়ত ছাত্ৰ গোটৰ দ্বাৰা আয়োজন কৰা কৰ্মশালা দহদিনীয়া আছিল আৰু দহদিনত তিনিটা বিষয় লৈ আমাৰ এই কৰ্মশালা আৰম্ভ হৈছিলে। চিত্ৰাংকন আৰু বিহু নৃত্য, ঢোল আৰু নাটকৰ। গতিকে এই দহদিনীয়া কৰ্মশালা আজি সমাপন হৈছে আৰু এই সমাপন অনুষ্ঠানত সকলো ছাত্ৰ ছাত্ৰীসকলে যিখিনি কাম এই দহদিনৰ ভিতৰত কৰিলে তেওঁলোকে আজি সকলোৱে নিজৰ নিজৰ বিষয়ৰ ওপৰত নাটকৰখিনিয়ে নাটক এখন এখন কৰিছে আৰু নৃত্যখিনিয়ে নৃত্য নিজৰ নিজৰ নৃত্য প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিছে আৰু যিসকলে ঢোল প্ৰশিক্ষণত আগভাগ লৈছিল তেওঁলোকে ঢোল বাদন কৰিবলৈ আগভাগ লৈছে আৰু চিত্ৰাংকনত থকাসকলে সকলোৱে এখন দুখনকৈ ছবি আঁকিছে আৰু সেই ছবিবোৰ আমি ইয়াত খুব সুন্দৰভাৱে আমি ইয়াতে বেৰত আঁৰিছোঁ আৰু সকলো দৰ্শকে মৰিগাঁও মহাবিদ্যালয় আশুগোটৰ উদ্যোগত যোৱা 25 তাৰিখৰ পৰা আজি 3 তাৰিখলৈকে 10দিনীয়া কৰ্মশালা আমি আয়োজন কৰিছিলোঁ। আমাৰ কৰ্মশালাৰ উদ্দেশ্য আছিলে মৰিগাঁও মহাবিদ্যালয় বা অন্যান্য যিবোৰ ছাত্ৰ ছাত্ৰী আছে, ছাত্ৰ ছাত্ৰীসকলৰ মাজত যিবোৰ অন্তৰ্নিহিত কলা কৌশল যিবোৰ লুকাই আছে সেইবিলাক আমাৰ উলিয়াই আনো আৰু সেই উদ্দেশ্যে আমি 10দিনীয়া কৰ্মশালাটো আজি সামৰণি অনুষ্ঠান আৰু সামৰণি অনুষ্ঠানত আমি পৰীক্ষকসকলৰ লগতে পৰীক্ষাৰ্থীসকলকো এখন এখন মানপত্ৰ দি আমি এটা সন্মান জনাওঁ। এতিয়া কিমান পৰীক্ষাৰ্থী তোমালোকক ইয়াত অংশগ্ৰহণ কৰিছে? আমাৰ প্ৰায় 90জনমান পৰীক্ষাৰ্থী আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে আৰু আমি পৰীক্ষক হিচাপে বহুত নামী নামী পৰীক্ষকসকলক আমি ইয়াত মাতি আনি পেলাই সিহঁতক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছিলোঁ।